ছাত্ৰ ছাত্ৰীসকল আজি মই নৱম শ্ৰেণীৰ বৃত্ত চেপ্তাৰটোৰ ওপৰত এটা আলোচনা আগবঢ়াবলৈ লৈছোঁ প্ৰথমতে আমি বৃত্তৰ বিষয়ে এটা ধাৰণা ল'ম যিটো ধাৰণা আমি আগৰ শ্ৰেণীবিলাকত লৈ আহিছিলোঁ সেই ধাৰণাটোকে পুনৰবাৰ বা পুনৰ আলোচনাৰ যোগেদি ল'ব বিচাৰিছোঁ এখন সমতল মই এই ব'ৰ্ডখনক এখন সমতল বুলি ধৰিছোঁ সমতলখনত এটা নিৰ্দিষ্ট বিন্দু এটা নিৰ্দিষ্ট বিন্দু লৈছোঁ বিন্দুৰ ধাৰণা আমি জানো এই নিৰ্দিষ্ট বিন্দুৰ পৰা সমান আঁতৰত থকা বিন্দুবোৰ নিৰ্দিষ্ট সমান আঁতৰত হ'ব লাগিব আমি এইবিলাক কম্পাছ দি আঁকোঁ মই এনেই হাতেৰে আঁকিছোঁ গতিকে বৃত্তৰ ঠিক বৃত্তৰ আকৃতি নল'বগৈও পাৰে এনেকুৱা যিটো আকৃতি হ'ব সেই আকৃতিটোকে বৃত্ত বুলি কোৱা হ'ব এতিয়া বৃত্ত বুলি ক'লে আমি কি বুজি পাম তেনেহ'লে যে এখন সমতলত থকা এটা নিৰ্দিষ্ট বিন্দুৰ পৰা সমান আঁতৰত থকা বিন্দুবোৰৰ থোপটোকে বা সমষ্টিটোকে বা সংহতিটোকে বৃত্ত বুলি কোৱা হ'ব বৃত্ত হ'বলৈ হ'লে এখন সমতল লাগিব সেইকাৰণে বৃত বৃত্তটোক এটা সমতলিক চিত্ৰ বুলি কোৱা হ'ব মই বৰ্ডখনত এটা বৃত্ত আঁকিলোঁ এই বৃত্তটো আঁকিবলৈ যাওঁতে এটা কেন্দ্ৰৰ সহায় ল'বলগীয়া হৈছে কেন্দ্ৰটো কিন্তু বৃত্তটোৰ এটা অংশ নহয় বৃত্ত বুলি ক'লে আমি এই যি আকৃতিটো সেই আকৃতিটোকহে বুজিম কাঁহীখনৰ কাষটো খৰাহি এটা কাষটো ডলা এখনৰ কাষটো এইবিলাকহে বৃত্ত হ'ব খাৰু এপাত বৃত্ত হ'ব আমি যি মহিলাসকলে পৰিধান কৰা খাৰু সেই খাৰুবিলাক বৃত্ত বুলি যদি কওঁ এটা বৃত্ত আকৃতিৰ বস্তু বুলি যদি কওঁ তেতিয়া খাৰুডালৰ মাজত জানো কেন্দ্ৰ আছে কেন্দ্ৰ নাই গতিকে কেন্দ্ৰটো বৃত্তটোৰ এটা অংশ নহয় আমি বৃত্তটো অংকন কৰিবলৈ যাওঁতেহে কেন্দ্ৰটোক এটা আলম হিচাপেহে লৈছোঁ এতিয়া মই চাইছোঁ বৃত্তটোৱে সমতলখনক কেইটা ভাগত ভাগ কৰিলে মই এডাল পূৰণ চিন দিব বিচাৰিছোঁ এই পূৰণচিনডাল ক'ত দিছোঁ ছাত্ৰ ছাত্ৰীসকলে নিশ্চয় ক'ব যে বৃত্তটোৰ বাহিৰত দিছোঁ আকৌ এডাল পূৰণ চিন দিছোঁ এই পূৰণচিনডাল ক'ত দিছোঁ ছাত্ৰ ছাত্ৰীসকলে ক'ব এইবাৰ বৃত্তটোৰ ভিতৰত দিছোঁ এইবাৰ মই এইখিনিতে এডাল দিছোঁ ক'ত পূৰণ চিন দিলোঁ তেতিয়া ক'ব যে বৃত্তটোৰ ওপৰত গতিকে আমি নিশ্চিতভাৱে ক'ব পাৰোঁ যে এটা বৃত্তই এখন সমতলক তিনিটা ভাগত ভাগ কৰে প্ৰথম ভাগটো হ'ল অন্তৰ্বতী অংশ যিটো বৃত্তটোৰ ভিতৰত আছে দ্বিতীয় ভাগটো হ'ল বৃত্তটো নিজেই বৃত্তটোৰ ওপৰৰ অংশখিনি তৃতীয় অংশটো হ'ল বৃত্তটোৰ বৰ্হি অংশ বা বৰ্শিষ্ঠ অংশ তেতিয়া আমি ইয়াতে এটা ধাৰণা ল'লোঁ যে বৃত্তই এখন সমতলক তিনিটা অংশত ভাগ কৰে আৰু সেই ভাগকেইটা হ'ল অন্তৱৰ্তী অংশ বৃত্তটো আৰু বৰ্হি অংশ এনেকৈ আমি লিখি দিম তিনিটা ভাগ প্ৰথম হ'ব বৃত্তটোৰ অন্তৱৰ্তী অংশ অন্তৱৰ্তী অংশ দুই নম্বৰত আহিল বৃত্তটো আৰু তিনি নম্বৰত আহিল বৰ্হী অংশ বৃত্তটোৰ বৰ্হী অংশ বৃত্তটোৱে তেতিয়াহ'লে সমতলখনক কেইভাগত ভাগ কৰিলে তিনিভাগত ভাগ কৰিলে এতিয়া ছাত্ৰ ছাত্ৰীসকল মই এই বৃত্তটো এনেই হাতেৰে আঁকিছোঁ তোমালোকে আঁকিবলৈ যাওঁতে কম্পাছ পেঞ্চিল ব্যৱহাৰ কৰিবা গতিকে ইয়াৰ আকৃতিটো সঠিক বৃত্ত আকৃতিত আহিব এতিয়া আমি আহিছোঁ বৃত্তৰ ব্যাসাৰ্ধনো কি বৃত্তৰ ব্যাসাৰ্ধ বিষয়েও আমি আগতেই শিকি আহিছোঁ যে বৃত্তৰ কেন্দ্ৰ যিটো কেন্দ্ৰ আছিলে কেন্দ্ৰ আৰু এই বৃত্তটোৰ মাজৰ দূৰত্বটোক এই দূৰত্বখিনিক কোৱা হ'ব ব্যাসাৰ্ধ ব্যাসাৰ্ধ আমি জানিবলগীয়া কথাকেইটাক মই আকৌ এক নম্বৰ দিছোঁ ব্যাসাৰ্ধ ব্যাসাৰ্ধ ব্যাসাৰ্ধক আখৰেৰে বুজোৱা হয় ৰেডিয়াছ এতিয়া ব্যাসাৰ্ধ মানে কি যে বৃত্তৰ কেন্দ্ৰ আৰু বৃত্তটোৰ মাজৰ দূৰত্বখিনিক বা মাজৰ দৈৰ্ঘটোক ব্যাসাৰ্ধ বুলি কোৱা হ'ব এতিয়া আমি চাম এটা বৃত্তৰ ব্যাসাৰ্ধ কেইডাল থাকিব পাৰে এই বৃত্তটোৰ কিমান ব্যাসাৰ্ধ আঁকিব পাৰিম এনেকৈ বৃত্তটোৰ বহুসংখ্যক ব্যাসাৰ্ধ আঁকিব পাৰিম গতিকে আমি এটা সিদ্ধান্ত ল'ব পাৰোঁ যে বৃত্ত এটাৰ অসংখ্য ব্যাসাৰ্ধ থাকে বৃত্ত এটাৰ ব্যাসাৰ্ধ সংখ্যা কিমান তেতিয়াহ'লে বৃত্ত এটাৰ ব্যাসাৰ্ধ সংখ্যা অসংখ্য আৰু বৃত্তটোৰ প্ৰতিডাল ব্যাসাৰ্ধ সমান জোখৰ হ'ব এতিয়া আমি এই সংজ্ঞাটো দিম যে বৃত্তৰ ব্যাসাৰ্ধ কাক বোলে যে কেন্দ্ৰ আৰু বৃত্তটোৰ মাজৰ দূৰত্বটোক বৃত্তৰ ব্যাসাৰ্ধ বুলি কোৱা হয় বৃত্তৰ জীয়াৰ ধাৰণা ল'ম জীয়া বৃত্তটোৰ ওপৰত দুটা বিন্দু লৈছোঁ মই ধৰি লৈছোঁ এটা বিন্দু পি আৰু আন এটা বিন্দু হ'ল কিউ এই পি আৰু কু বিন্দু যদি আমি সংযোগ কৰি দিওঁ এইডালক বৃত্তটোৰ জীয়া বুলি কোৱা হ'ব তে জা কাক বোলে তেনেহ'লে যে বৃত্তৰ যিকোনো দুটা বিন্দু সংযোগী ৰেখাখণ্ডক বৃত্তটোৰ জীয়া বুলি কোৱা হ'ব আমি আৰু জীয়াই পাম এনেকৈ এইডাল জীয়া পাম এনেকৈও এডাল জীয়া পাম বহুত জীয়া পাম বৃত্ত এটা তেনেহ'লে জীয়া কিমান থাকিব বৃত্তৰ জীয়াও অসংখ্য থাকিব বৃত্তৰ যিকোনো দুটা বিন্দু সংযোগী ৰেখা খণ্ড বৃত্তটোৰ জীয়া বুলি কোৱা হ'ব আন এটা ধাৰণালৈ আহিছোঁ যে যিডাল জীয়া বৃত্তৰ কেন্দ্ৰৰ মাজেদি যায় কেন্দ্ৰটো ঢাক খাই গ'ল এইখিনিতে কেন্দ্ৰ আছে বুলি ধৰি লৈছিলোঁ তাক কোৱা হ'ব বৃত্তটোৰ ব্যাস ইয়াক ডাই মিটাৰ দিৰে বুজোৱা হয় তে বৃত্তৰ ব্যাস কাক বোলে যে বৃত্তৰ কেন্দ্ৰৰ মাজেদি যোৱা জীয়াডালকে বৃত্তটোৰ ব্যাস বুলি কোৱা হয় আৰু বৃত্তৰ কেন্দ্ৰৰ মাজেদি যোৱা জীয়াডালেই আটাইতকৈ দীঘল জীয়া হ'ব সেইকাৰণে ব্যাসেই হ'ল বৃত্তৰ বৃহত্তম জীয়া আটাইতকৈ দীঘল জীয়াডাল হ'ল ব্যাস এতিয়া প্ৰশ্ন হ'ল এটা বৃত্তৰ কিমানডাল ব্যাস থাকিব পাৰে এই বিন্দুটোৰ মাজেদি কিমানডাল জীয়া আঁকিব পাৰিম এনেকৈ এডাল আঁকিলোঁ এইডালো ব্যাসেই হ'ল এনেকৈ এডাল আঁকিলোঁ এনেকৈ এডাল আঁকিলোঁ বহুত আঁকিব পাৰিম তাৰমানে বৃত্ত এটাৰ ব্যাসৰ সংখ্যাও অসংখ্য আমি তিনিটা পালোঁ ব্যাসাৰ্ধ জীয়া আৰু ব্যাস যে বৃত্তৰ ব্যাসাৰ্ধ জীয়া ব্যাস এই সকলোবিলাকে অসংখ্য হিচাপত পোৱা যায় তাৰমানে হিচাপ কৰি শেষ কৰিব নোৱাৰি আমি যিমান ইচ্ছা সিমান বৃত্তটোৰ কাৰণে ব্যাসাৰ্ধ জীয়া আৰু ব্যাস আঁকিব পাৰোঁ এইবাৰ আমি আন এটা ধাৰণা ওপৰলৈ আহিছোঁ যে বৃত্তৰ যিকোনো দুটা বিন্দু এটা পি লৈছোঁ এটা কিউ এই বিন্দু দুটাৰ মাজৰ অংশখিনিক বৃত্তটোৰ চাপ বুলি কোৱা হ'ব চাপ পিৰ পৰা উ লৈ বৃত্তটোক চাপ বৃত্তটোৰ এটা চাপ বুলি কোৱা হ'ব এতিয়া আমি যদি মন কৰোঁ মই এইখিনি যদি কাটি দিওঁ তে বৃত্তটোৰ দুটা চাপ হৈ গ'ল এটা তলৰ ফালে চাপ আৰু এটা ওপৰৰ ফালে চাপ থাকিল তলৰ চাপটো সৰু চাপ আৰু ওপৰৰ চাপটো ডাঙৰ চাপ গতিকে চাপটোকো আমি দুটা প্ৰকাৰত ক'ব পাৰিম এটা হ'ব অধিচাপ আৰু আনটোক কম উপচাপ অধিচাপ আৰু উপচাপ অধিচাপ মানে যিটো ডাঙৰ চাপ সেইটোক অধিচাপ বুলি কোৱা হ'ব আৰু সৰু চাপটোক উপচাপ বুলি কোৱা হ'ব চাপটোক উপচাপ মই পি কিউ দেখুৱাইছোঁ পি কিউ আৰু চাপটোক এনেকৈ দেখুৱাই দিয়া যায় পিৰ পৰা কিউ লৈ যিখিনি অংশ আছে সেইখিনিক উপচাপ বুলি কোৱা হয় পি কিউ ওপৰত এনেকৈ বেকাকৈ এডাল আস্থানি দিয়া হৈছে আৰু অধিচাপটোক আমি এনেকৈ ঘড়ীৰ কাটাৰ বিপৰীতে নাম দিব পাৰিম কিউ পি কিউ পিটো হ'ব অধিচাপ কিয়নো এই দুইটা চাপৰ ভিতৰত কিউ পি চাপটো সমান হ'ব দুয়োটা চাপৰ ভিতৰত কিউ পি চাপটো ডাঙৰ এতিয়া মই আন এটা কথা লৈ আহিছোঁ বৃত্তৰ যদি দুটা চাপ সমান হয় কেন্দ্ৰটো আছিলে ইয়াতে এনেকৈ যদি মই টানি দিওঁ এডাল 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 ব্যাস হ'ব পি কিউ ব্যাস ওপৰৰ ফালে থকা চাপটো আৰু তলৰ ফালে থকা চাপটো সমান জোখৰ চাপ হৈছে এতিয়া কোনটো অধিচাপ কোনটো উপচ্ৰাপ যে কোনোটোকে অধিচাপ বা উপচ্ৰাপ বুলি কোৱা নহ'ব তেতিয়া সেইটোক কোৱা হ'ব অৰ্ধবৃত্ত অৰ্ধবৃত্ত মানে কে তেনেহ'লে যে বৃত্তৰ যদি দুয়োটা চাপ সমান হয় বা বৃত্তৰ এটা চাপৰ প্ৰান্তবিন্দু দুটা যদি ব্ৰাস ব্যাস এডালৰ প্ৰান্ত বিন্দু হয় তেতিয়াহ'লে সেইডালক কোৱা হ'ব অৰ্ধবৃত্ত সেই চাপটোক কোৱা হ'ব অৰ্ধবৃত্ত এতিয়া বৃত্তটোত অৰ্ধবৃত্ত কেইটা পাম দুটা অৰ্ধবৃত্ত পাম এতিয়া আমি কি কি টাৰ্ম পালোঁ ব্যাসাৰ্ধ জ্যা ব্যাস চাপ চাপৰ দুটা ভাগ পালোঁ অধিচাপ আৰু উপচাপ আৰু লগতে পালোঁ অৰ্ধবৃত্ত এইবাৰ আমি আন এটা ধাৰণালৈ আহিছোঁ বৃত্তৰ পৰিধি বৃত্তৰ পৰিধি মানে কি বৃত্তটোৰ সম্পূৰ্ণ দৈৰ্ঘ্য বৃত্তটোৰ পৰিধি বুলি কোৱা হ'ব বৃত্তটোৰ ওপৰে ওপৰে যদি আমি এডাল সূতা পাৰি দিওঁ বা ৰছী পাৰি দিওঁ সেই ৰছীডালৰ যদি পোনকৈ লৈ তাৰ দিশটো জুখি লওঁ সেইটোকে কোৱা হ'ব বৃত্তটোৰ পৰিধি তে পৰিধি মানে কি বৃত্তটোৰ সম্পূৰ্ণ দৈৰ্ঘ্য অৰ্থাৎ এটা প্ৰান্ত বিন্দু এটা যদি প্ৰান্তবিন্দু হিচাপে ধৰি লওঁ তাৰ পৰা সূতা এডাল পাৰি বা ৰছী এডাল পাৰি এইখিনিত শেষ কৰি দিওঁ সেই ৰছীডাল যদি আমি দীঘল কৰি দিওঁ আৰু সেই জোখটো যদি লওঁ তে তাকে কোৱা হ'ব বৃত্তটোৰ পৰিধি তে পৰিধিটো আমি বুজি পালোঁ তেতিয়া আমি আন এটা ধাৰণালৈ আহিছোঁ আকৌ বৃত্তৰ এডাল জীয়া মই আঁকি দিছোঁ এইডাল জীয়া এই জীয়াডালে বৃত্তটোক দুটা অংশত ভাগ কৰিছে ওপৰৰ ফালে এটা অংশ আছে তলৰ ফালে এটা অংশ আছে মই তলৰ অংশটোক এনেকৈ দি দিছোঁ কালাৰ কৰি দিছোঁ এতিয়া ছাত্ৰ ছাত্ৰীসকলে বুজি পাবলৈ সহজ হৈছে চাগে যে জীয়াডালে বৃত্তটোক দুটা ভাগত ভাগ কৰিছে বৃত্তৰ এডাল জীয়া আৰু পৰিধিৰ মাজৰ অংশক বৃত্তখণ্ড বুলি কোৱা হ'ব বৃত্ত খণ্ড বৃত্তখণ্ড মানে কি যে বৃত্তৰ এডাল জীয়া আৰু পৰিধিৰ মাজৰ অংশ বৃত্তখণ্ড তেনেহ'লে আমি চাওঁ ওপৰৰ ফালে চাওঁ এইডাল জীয়া আৰু এইফালেওচোন এডাল পৰিধি আছে তেতিয়াহ'লে এইটোও এটা বৃত্ত খণ্ড হ'ব কাৰণ এডাল জীয়া আৰু পৰিধিৰ মাজৰ অংশ তেনেহ'লে বৃত্ত খণ্ড দুটা পোৱা যাব এটা হ'ব মুখ্য বৃত্ত খণ্ড মুখ্য বৃত্ত খণ্ড আৰু আনটো হ'ব গৌন বৃত্ত খণ্ড গৌন বৃত্ত খণ্ড তেতিয়াহ'লে বৃত্ত খণ্ড মানে আমি বুজি পালোঁ তেতিয়া আমি আন এটা ধাৰণালৈ যাব বিচাৰিছোঁ বৃত্ত খণ্ডটো মই মচি দিছোঁ মচি দিয়াৰ পিছত বেলেগ এটা ধাৰণা পাম এতিয়া আমি কেন্দ্ৰ আছে কেন্দ্ৰৰ পৰা এইডাল টানিছোঁ এইডাল কি বৃত্তটোৰ ব্যাসাৰ্ধ আন এডাল ব্যাসাৰ্ধ দিছোঁ এইডালডাল ব্যাসাৰ্ধ দুডাল ব্যাসাৰ্ধ কিছু আৰু এইখিনি পৰিধি তাৰ মাজৰ অংশটো দুডাল ব্যাসাৰ্ধ আৰু পৰিধিৰ মাজৰ অংশ তাক কোৱা হ'ব বৃত্তাংশ বৃত্তাংশ মানে কি তেনেহ'লে যে বৃত্তৰ দুডাল ব্যাসাৰ্ধ আৰু পৰিধিৰ মাজৰ অংশক বৃত্তাংশ বুলি কোৱা হ'ব তেতিয়াহ'লে ইয়াতো দুটা বৃত্তাংশ আছে এইটো সৰু বৃত্তাংশ হৈছে আৰু ওপৰৰ ফালেও চাওঁ এইডাল ব্যাসাৰ্ধ এইডাল ব্যাসাৰ্ধ আৰু এইফালে এইটো পৰিধি বা চাপ চাপ বুলি ক'ব লাগিছিল মোৰ ভুল হৈছে আগৰটোত চাপ বুলি ক'ব লাগিছিলে যে এই ব্যাসাৰ্ধ দুডাল ব্যাসাৰ্ধ আৰু এটা চাপৰ মাজৰ অংশ দুডাল ব্যাসাৰ্ধ আৰু এটা চাপৰ মাজৰ অংশক বৃত্তাংশ বুলি কোৱা হ'ব বৃত্তাংশ দুটা হ'ব এটা হ'ব মুখ্য বৃত্তাংশ আৰু এটা গৌন বৃত্তাংশ মুখ্য বৃত্তাংশ বা বৃত্তকলা এক বৃত্ত কলা বুলি কোৱা হ'ব এ হ'ব এই নম্বৰ এইটো আৰু বিত হ'ব গৌন বৃত্তাংশ বা গৌণ বৃত্ত কলা এতিয়া বৃত্তখণ্ড আৰু বৃত্তাংশ খুব ভালকৈ মন কৰিব লাগিব যে এডাল জীয়া আৰু চাপৰ মাজৰ অংশক বৃত্তখণ্ড বুলি কোৱা হয় বৃত্তখণ্ড এডাল জীয়া আৰু চাপৰ মাজৰ অংশ আৰু ডাঙৰ অংশটোক মুখ্য বৃত্তখণ্ড আৰু সৰু অংশটোক গৌণ বৃত্তখণ্ড বুলি কোৱা হ'ব ঠিক তেনেকৈ বৃত্তাংশ হ'ব দুডাল ব্যাসাৰ্ধ আৰু চাপৰ মাজৰ অংশ বৃত্তাংশ বা বৃত্ত কলা বুলি কোৱা হ'ব বৃত্তাংশ বা বৃত্তকলা দুটা হ'ব মুখ্য বৃত্তাংশ বা মুখ্য বৃত্ত কলা আৰু গৌণ বৃত্তাংশ বা গৌণ বৃত্তকলা